সানোর বানে মুঠিয়ে হরি নমায়ান পার্বতী। অনুপম বিতুপন ইউটিউব চেনেলৰ সমূহ দৰ্শকক মই বিতুপন বৰগোহাঁই পবিত্ৰ ভাদ মাহৰ ভক্তিভৰা সেৱা নিবেদন কৰিছোঁ। দয়াল গুৰুৰ অভূতপূৰ্ব সঁহাৰি লাভ কৰাৰ পাছত জানমণি ফুকনৰ কণ্ঠত এই বৰ্ষত দুটি নতুন ভক্তিমূলক গীত আহি আছে। যমুনাৰ তীৰে তীৰে যমুনাৰ তীৰে তীৰে ও যদুৰাই কালি দেখিৰে খিৰে ও যদুৰাই যমুনাৰ তীৰে তীৰে ও যদুৰাই কপিলি পাদৰে জুমেনো সদায় আৰু ফুলপানী। সানোর বানে মুঠিয়ে হরি নমায়ান পার্বতী আঠিয়া কলরে আৰু এই গীত দুটি বাণীবদ্ধ কৰা হৈছে গোলাঘাট জিলাৰ নুমলীগড়ত অৱস্থিত ৰাগ অডিঅ' লেব ষ্টুডিঅ'। আৰু শেষত ষ্টুডিঅ' ৰাগ অডিঅ' লেব লগতে কণ্ঠশিল্পী জানমণি ফুকনলৈ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু বন্ধুসকল খুব সোনকালেই আমাৰ অনুপম বিতুপন ইউটিউব চেনেলত এই গীত দুটি উপলব্ধ হ'ব আৰু আমি আশাবাদী আপোনাৰ ভাৱে গীত দুটি খুব ধুনীয়াকৈ আদৰি ল'ব। ইন্দ্ৰচন্দ্ৰ বায়ু বৰুণ আৰু সূতাসন স্বৰ্গমত্ৰ পাতালকে ধৰি মন ফুল পানী কয়লা কৰে কটি ফুল পানী কয়লা কৰে